হেল্ল' এভৰিৱান, ৱেলকাম টু মাই চেনেল পজিটিভ ভাইবছ। আজি মই আপোনালোকলৈ লাই শাকৰ খাৰৰ এটা ৰেচিপি লৈ আহিলোঁ, ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। গতিকে আহকচোন চাওক ৰেচিপিত কি কি লাগিল। ৰেচিপিটোৰ বাবে মই লৈছোঁ লাই শাক, মচুৰ দালি, দালিখিনি এনেদৰে তিয়াই থৈছোঁ, খাৰ ক'লা খাৰ থাকিলে ক'লা খাৰ ল'ব মোৰ নাছিল কাৰণে চোতা খাৰ ল'লোঁ, বগা সৰিয়হ, পিঁয়াজ, নহৰু কেইফুটামান, আদা নহৰু, জলকীয়া পিঠাগুড়ি এচামুচ, আদা নহৰু অলপ খুন্দি লৈছোঁ, অলপ গোটাকৈ লৈছোঁ। প্ৰথমতে মই প্ৰেচাৰ কুকাৰ এটা লৈ এই গোটেইখিনি সিজাম। তাৰ বাবে কুকাৰটোত মই শাকখিনি মিহি মিহিকৈ কুটি লৈছোঁ। আপোনালোকে কেৰাহীত বনাবলৈও বনাব পাৰিব, কিন্তু প্ৰেচাৰত বনালে কম সময় লাগে কাৰণে মই এনেকৈ বনাইছোঁ। লগত দিছোঁ তিয়াই থোৱা দালিকেইটা, সোৱাদ অনুসৰি নিমখ, জলকীয়া এটা আৰু গোটাকৈ ধোৱা আদা নহৰু অলপ। এতিয়া গোটেইখিনি মই সিজাই লওঁ। এতিয়া ফুৰণ দিবৰ কাৰণে পেন এখন গৰম কৰিছোঁ আৰু তেলখিনি গৰম হোৱাত বগা সৰিয়হে গোটা জলকীয়া এটা দি দিছোঁ। লগত দিছোঁ কাটি লোৱা পিঁয়াজখিনি। এইখিনি অকণ ভাজি লোৱাৰ পিছত আদা নহৰু পেষ্টটো দি দিছোঁ। লগত দিছোঁ হালধি, আপোনালোকে হালধি ব্যৱহাৰ নকৰাকৈও বনাব পাৰিব। আৰু গেছ যোৱাৰ পিছতে সিজাই লোৱা গোটেই চব্জিখিনি দি দিছোঁ। অলপ উতল অহাৰ পিছত পিঠাগুড়ি দিছোঁ, পিঠাগুড়ি অকণ ডাঠ কৰে। আৰু এয়া দিছোঁ খাৰ, খাৰৰ পৰিমাণ নামমাত্ৰ দিছোঁ, পৰিমাণ অনুসৰি আপোনালোকে খাৰ প্ৰয়োগ কৰিব। এতিয়া এইখিনি উতল আহিবলৈ দিছোঁ। এইটোৱে আছিল আজি লাই শাকৰ সৈতে খাৰৰ ভিডিঅ'। আপোনালোকে ৰেচিপিটো চাই কেনেকৈ পালে মোক কমেণ্টত জনাবচোন, আৰু ৰেচিপিটো যদি চাই ভাল পাইছোঁ প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।